আমি শিকিম ঘৰতে কেনেকৈ সহজে কুশন বনাব পাৰি। মোৰ এই কুশনটোৰ চাইজ 16x16। এতিয়া শিকোৱা হয় কুশনৰ কাৰ্টিং আৰু ষ্টিচিং কেনেকৈ কৰে। কুশন বনাবলৈ আমি মেটেৰিয়েল জানিব লাগিব। কুশন বনাবলৈ ল'ব লাগিব কপাহ, আৰু মই এইটো ডাঙৰ চাইজৰ গাৰুৰ পৰা উলিয়াই লৈছোঁ। কাপোৰটো ডাবল ফ'ল্ড কৰি ল'ব আৰু কাপোৰটো খোলা চাইডটো ওপৰফালে ৰাখিব। এইটো চাইডে 1 ইঞ্চ চিলনি কাৰণে লৈ লৈছোঁ আৰু মাৰ্জিন এডাল টানি দিওঁ। আৰু ইয়াৰ পৰা টেপডাল ধৰি 16 ইঞ্চ লৈ লৈছোঁ। চিলনি কাৰণে ল'ব। ইয়াৰ পৰা ইয়ালৈকে 16 ইঞ্চ, ইপিনে 1 ইঞ্চ চিলনি কাৰণে, ইপিনে 1 ইঞ্চ চিলনি কাৰণে ল'ব। এতিয়া ওপৰ ইঞ্চি কাপোৰবোৰ কাটিং কৰি লওঁ। কাপোৰটো আছে 16x16। টেপডাল ওপৰত ধৰি 8 ইঞ্চত দাগ এটা দি ল'ব। এইপিনে 3 ইঞ্চ, ইয়াৰ পৰা আঠৰ পৰা ইপিনে 3 ইঞ্চ দাগ দি 6 ইঞ্চ গেপ এটা ৰাখিব। কাপোৰটো এতিয়া ইয়াৰ পৰা চিলাই যাব লাগিব।
এনেকে সিলানি এনেকে সিলানি বলিব আৰু ইয়াত গাঁঠি মাৰি দিব এখন খোলা ৰাখিব লাগিব আকৌ ইয়াৰ পৰা গাঁঠি মাৰি এনেকে সিলাই আহিব ইপিনে সিলাই আহিব লাগিব এই টেপটো ৰাখিব লাগিব কপা ভৰা বলে কাপোৰটো সিলাই হৈ গ'ল দেখিব পাৰিছে সিলাই আনিলো আৰু এইখিনি গেপ ৰাখিছোঁ কপাহ সোমাবলৈ কাপোৰটো এতিয়া চিধা কৰি লওঁ কপাখিনি কপাখিনি মিলাই মিলাই ইয়াত সোমোৱাই যাব লাগিব অলপ অলপকৈ কপাখিনি লৈ কপাখিনি অলপ কোমল কৰি লওঁ খাই গৈছে কপাখিনি কপাখিনি অলপ ফুলি গৈছে আৰু বেছি ছফ্ট হৈ গৈছে এনেকৈ কপাবোৰ ছফ্ট কৰি অলপ চিঙি ভিতৰত সোমাই যাব ইমানেই হৈ গৈছে মোৰ আৰু এইখিনি বেছি হৈ গৈছে এতিয়া কুচনৰ মুখটো চিলাই ল'ব লাগিব দুয়োফালৰ পৰা এনেকৈ টানি ধৰি বেজী গুলিৰ সহায়ত চাইডে চাইডে
চিলাই দিব। বেজি সূতা লৈ কুশনৰ অপেন পাৰ্টটো চিলাই কৰি ল'ব। দুটামান গাঁঠি মাৰি দিব। কুশ্বনৰ অপেন পাৰ্টটো বেজি গুলিৰ সহায়ত বন্ধ কৰি ল'লোঁ। কুশ্বনটো বনাই হ'লে দেখিব পাৰিছে। সহায়ত কপাহখিনি অলপ স্লিপ কৰি ল'ব। কপাহখিনি চাইডলৈকে মিলাই দিব। এতিয়া দেখিব পাৰিছে আমাৰ কুশ্বন কভাৰটো বনাই ৰেডি হৈ গ'ল আৰু কিমান চফ্ট হৈছে, ধুনীয়া হৈছে। আপোনালোকে এনেকৈ ঘৰতে থকা কপাহেৰে কুশ্বন কভাৰ বনাব পাৰে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।